যথেষ্ট যত্ন আৰু ধৈৰ্যৰে ঘাঁহ সংগ্ৰহ কৰি থকা এই বৃদ্ধ ব্যক্তিজন হৈছে 70 বছৰ বয়সীয়া মুভা কৃষ্ণমূৰ্তি। যেতিয়া তেওঁৰ অসাধাৰণ কাৰ্যকলাপৰ বিষয়ে জানিবলৈ আমি কৃষ্ণমূৰ্তিৰ কাষ চাপিছিলোঁ, তেওঁৰ ধাৰণাৰ বিষয়ে আমি জানি আচৰিত হৈছিলোঁ। এইটো নিশ্চিত যে তেওঁ সংগ্ৰহ কৰা ঘাঁহৰ পৰা শাৰী প্ৰস্তুত কৰিব বুলি জানিলে যিকোনো মানুহেই তেওঁক প্ৰশংসা কৰিব। অন্ধ্ৰপ্ৰদেশৰ প্ৰকাশম জিলাৰ বীৰান্নাপালিম পাৰচুৰু মণ্ডলত বাস কৰে কৃষ্ণমূৰ্তিয়ে। পিতৃক কৃষি কাৰ্যত সহায় কৰিবলৈ কৃষ্ণমূৰ্তিয়ে 5ম শ্ৰেণীতেই পঢ়া এৰিছিল। তেতিয়াৰ পৰাই কৃষ্ণ মাৰ কৃষি বিদ্যালয়ত নতুন শিক্ষাৰ্থী হৈ পৰিছিল। পশুবন্ধা ৰছী বনাবলৈ আৰম্ভ কৰি তেওঁ ক্ৰমান্বয়ে ঘাঁহৰ পৰা ৰছী আৰু শিকাৰ বেল্ট তৈয়াৰ কৰাৰ কলা আহৰণ কৰিছিল। এই কলাত্মক দক্ষতাৰ সৈতে আনকি 70 বছৰ বয়সত তেওঁ 6 য়াৰ্ডৰ শাৰী প্ৰস্তুত কৰিছিল। మర్పులరుగా ఒకటి తయారు చేశానండి, గడ్డితోటి చేస్తే జనం దృష్టిలో పడలేదు. దానికి కలెక్టర్ గారు ఏమన్నారంటే పెద్ద చేయి తాతయ్య అని సలహా ఇచ్చారు. పెద్ద చేసి తీసుకెళ్ళానండి, 40 అంగుణాలు పొడుగు మీద 20 అంగుణాలు ఎడల్పు మీద డైమండ్ సుక్కుతోటి కండవనేసానండి వరి గడ్డితోటి. কৃষ্ণমূৰ্তিয়ে কয় যে তেওঁৰ লক্ষ্য হৈছে বিশ্বৰ স্তৰত ভাৰতীয় দক্ষতা প্ৰদৰ্শন কৰা। ঘাঁহৰ গাঁথনিৰ ওপৰত পৰীক্ষা কৰোঁতে তেওঁ প্ৰথমে স্কাৰ্ফ প্ৰস্তুত কৰিছিল, তাৰপিছত তেওঁ এখন শাৰী প্ৰস্তুত কৰিলে যিখনে সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছিল। কেইবাটাও অনুষ্ঠানত তাৰকাসকলে শাৰীখন প্ৰশংসা কৰিছিল। ఒరిగడ్డి తోటి చేసి 6-5 గజాలు చేరనేసానండి. దాని మీదకి జాకెట్ కూడా నేసాను కుట్టు పడకుండా. తర్వాత హ్యాండ్ బ్యాగులు, ఇట్లా అనేక రకాల వస్తువులు చేస్తూ ముందుకు పోయాను. నాకు చాలాసార్లు పెద్ద పెద్ద అవార్డులు ఇచ్చారండి. రాష్ట్రపతి గారి దగ్గర కూడా ఆయనకి శాల్వా ఒకటి ఇచ్చాను, 125 గ్రాములు అండి దాని బరువు. శాల్వా కప్పాను, ఆయన నాకు అవార్డు కూడా ఇచ్చారండి. ప్రథమే ఘాఖిని పని తీయ థువా హోయ్, কোমল কৰা ষ্ট্ৰবোৰ তাৰপিছত পাতল সূতাত খুৰোৱা হয়। এই সূতাবিধ হস্তনিৰ্মিত ফ্ৰেমত প্ৰস্তুত কৰা হয়। শাৰী এখনৰ পাৰিটোৰ বাবে স্বাভাৱিক সূতাসমূহ ব্যৱহাৰ কৰা হয়। এনেদৰে তৈয়াৰ কৰা কাপোৰখন বহু বছৰ ধৰি কোনো ধৰণৰ নষ্ট নোহোৱাকৈ থাকে। এই শাৰীখন ধুই দিয়াৰ পাছত আমি ইয়াক ছাঁত শুকোৱাৰ ব্যৱস্থা কৰিব লাগে। শ্ৰমিকৰ বাহিৰে কৃষ্ণমূৰ্তিয়ে শাৰীৰ মূল্য 1 টকাও বেছি নলয়। এই শাড়িখন কেবল আমাৰ ভাৰততে নহয় আমেৰিকাতো জনপ্ৰিয়। এই অনুমান ইপুক 1960 মদলু পেটা বস্তু ইপুৰে চকু চেদকুণ্ডে দিন প্ৰাব্লম লেদি। কৃষ্ণমূৰ্তিয়ে কয় যে তেওঁ প্ৰচেষ্টাৰ উদ্দেশ্য হৈছে সকলোকে জীয়াই ৰখাৰ বাবে বছৰৰ 6টা ঋতুত কঠোৰ পৰিশ্ৰম কৰা কৃষকসকলক সন্মান প্ৰদান কৰা। নেশ্যনেল ডেস্ক, ইটিভি ভাৰত অসম। এনেধৰণৰ অধিক ভিডিঅ'ৰ বাবে ডাউনলোড কৰক ইটিভি ভাৰত।